नमस्कार स्वागत दोपहर शुरामल स्टुडियो प्रस्मिता आरम्भि एक ब्रेकिंग न्यूज भारत दैनिक भयंकर रूप बृद्धि कोरोना आक्रांत संख्या 25,89,682 जन बृद्धि पासे कोरोना आक्रांत 24 घंटा 63,490 कोरोना आक्रांत बर्तमान कोरोन प्राण लोले 49,980 जन एदिनते कोरोनार मृत्यु 944 जन लोकर चिकित्साधीन हो 6,77,444 जन कोरोनार पर आरोग्य लाभ कर 18,62,58 जन लोके रबा जनाओ भारत दैनिक भयंकर रूप कोरोना आक्रांत संख्या बृद्धि पासे 25,89,682 जन बृद्धि पासे कोरोना आक्रांत संख्या 24 घंटा 63,490 कोरोना आक्रांत बर्तमान कोरोन प्राण काढ़ 49,980 जन और एट दिन कोरोनार मृत्यु 944 जन लोकर चिकित्साधीन हो 6,77,444 जन इफाले राज्य तो भयंकर रूप कोरोना आक्रांत संख्या बृद्धि पासे शनिवार दिन 1057 जन कोरोना आक्रांत 75,598 बृद्धि पासे कोरोना आक्रांत संख्या 20,805 टेस्टर भितर 1057 जन पजिटिव चिनाक्त 1057 जन भितर गुवाहाटीते 293 जन चिनाक्त 51,693 गराकी लोक आरोग्य हर विपरीते चिकित्साधीन हो 23,680 गराकी लोक इपिने कोरोना आक्रांत हो राज्य प्राण गई 182 गराकी लोकर आज प्राक्तन प्रधानमंत्री अटल बिहारी वाजपेयी द्वितीय मृत्युतिथि अटल बिहारी वाजपेयी समाधिस्थल प्रधानमंत्री मोदी अटल बिहारी वाजपेयी श्रद्धांजलि मोदी गृहमंत्री अमित शाह प्रतिरक्षा मंत्री राजनाथ सिंह के धरी केबागराकी नेतार श्रद्धांजलि अटल बिहारी वाजपेयी समाधि पुष्पांजलि उल्लेख्य अटल बिहारी वाजपेयी कार्यकाल कारगिल युद्ध जयी भारत प्रधानमंत्री ग्राम सड़क योजना सर्वशिक्षा अभियानक बहुविलाषी आँचनी ग्रहण करजपेयी आन वाजपेयी कार्यकाल आणविक बोमा परीक्षा 1924 सन 25 डिसेम्बर मध्यप्रदेश जन्मग्रहण कर अटल बिहारी वाजपेयी सूर्य तो फिर भी उगेगा धूप तो फिर भी खिलेगी लेकिन मेरी बगीची की हरी हरी धूप पर ओस की बूंद हर मौसम में नहीं मिलेगी आज बारिश इंद्र देवता भी सभी गणमान्य महानुभावों का आगमन हो चुका है माननीय प्रधानमंत्री जी श्री नरेंद्र मोदी जी भी माननीय श्री ओम बिरला भी उनके साथ में है माननीय रक्षा मंत्री श्री राजनाथ सिंह जी माननीय राष्ट्रीय अध्यक्ष श्री श्रद्धांजलि माननीय रहेगा माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी ने शब्दों से ऐसे शब्द आईसीसी एदिनिया क्रिकेटर तीनटा खिताब जय कर विश्व एकम्र अधिनयक महेन्द्र सिंह धोनी 2007 सन धोनी नेतृत्व टी ट्वेंटी विश्वकप जय कर भारत 2011 सन धोनी नेतृत्व एदिनिया विश्वकप जय भारत 2013 सन धोनी नेतृत्व चैम्पियंस ट्रफी जय कर भारत विश्व सर्वाधिक 195 स्टाम्पिंग कर ईर्षणीय अभिलेख रचना कर अधिनयक हिसाब से विश्व सर्वाधिक 150 टी ट्वेंटी जय विकेट कीपार हिसाब से एदिनिया विश्व सर्वाधिक 183 रान संग्रह अधिनयक हिसाब से विश्व सर्वाधिक 332 आंतरराष्ट्रीय खेल अंशग्रहण अधिनयक हिसाब से सर्वाधिक 6 टी ट्वेंटी विश्वकप अंशग्रहण द्वितीय बार आई सी सी बर्षश्रेष्ठ क्रिकेटर सम्मान लाभ कर एकम्र क्रिकेटर धोनी 2008 और 2009 आई सी सी बर्षश्रेष्ठ क्रिकेटर सम्मान लाभ 2007 सन राजीव गांधी खेल रत्न बटा लाभ 2009 सन पद्मश्री सम्मान लाभ और 2018 सन पद्मभूषण सम्मान लाभ महेंद्र सिंह धोनी या जैसे उनके फैंस उनको माही कहते हैं ना केवल एक शानदार बैट्समैन विकेटकीपर बल्कि एक बहुत सफल कप्तान भी रहे और एक बहुत लंबी पारी उन्होंने खेली विकेटकीपर बैट्समैन और कप्तान के नाते भी भारत के लिए बहुत बड़ी उपलब्धियां हैं दो दो विश्व कप जिताने की भारतीय टीम को टेस्ट में नंबर वन बनाने की आईपीएल में शानदार परफॉर्मेंस है चैंपियनशिप जिताने की तो निश्चित तौर पर महेंद्र सिंह धोनी के फैंस को एक तरह से दुख भी होगा लेकिन मुझे लगता है युवाओं को आगे आने का अवसर मिलेगा क्योंकि बहुत लंबे समय तक महेंद्र सिंह धोनी खेले हैं
उनके स्थान को भर पाना इतना आसान नहीं होगा, लेकिन भारतीय क्रिकेट के लिए बहुत ज़्यादा सेवाएं उन्होंने दी हैं, तो समस्त भारतीय क्रिकेट फैंस की ओर से भी उनको बहुत बहुत आभार और धन्यवाद, और भविष्य में जो भी वो करना चाहें उसके लिए बहुत सारी शुभकामनाएं। पुनः कौ जे महेंद्र सिंह धोनिये अवसर ग्रहण कर पिछत एतिया अनुरागे दुख प्रकाश करिछे, लगते शुभेच्छा जनाइछे तेओ सोशियल जी साइट समूह आसे आरो सोशियल माध्यम आरो सामाजिक माध्यम देखने पा गई जे एने सकुए शुभेच्छा जनाइछे, लगते तेओर सहिते कटवा जिस मुहूर्त आसिल तेओर क्रिकेटर जिस सदस्य आसिल इंडियन क्रिकेट टीम इतिम्य शुभेच्छा जनाइछे, आरो लगते सेइ समूह मुहूर्तर कथा स्मरण करा किछु आलोकचित्र प्रकाश करिछे। আৰু ভাৰতীয় ক্ৰিকেটৰ কেপ্টেইন কুলৰ আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ গ্ৰহণৰ সিদ্ধান্তৰ পিছতে তেওঁৰ পূৰ্বৰ সতীৰ্থসকলে বিভিন্নভাৱে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আৰু ধোনীৰ বাতৰি এতিয়া দেখিবলৈ পোৱা গৈছে যে বাদ বুলিলে সুৰেশ ৰাইনেও আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ ঘোষণা। ৰাইনাৰ ইনষ্টাগ্ৰাম পোষ্টযোগে অৱসৰ ঘোষণা কৰিছে। ৰাইনাই এই যাত্ৰাত ময়ো তোমাৰ সহযোগী হ'ম শুভেচ্ছা জনাইছে ধোনীক, আৰু লগতে ৰাইনায়ো এই মন্তব্য কৰিছে যে বিশ্বকাপ ক্ৰিকেটৰ পৰা তেওঁ অৱসৰ লৈছে, দেশবাসীক ধন্যবাদ জ্ঞাপন কৰিছে ক্ৰিকেটাৰগৰাকীয়ে। এই যাত্ৰা ধোনীৰে সহযোগী হোৱাৰ কথা ব্যক্ত কৰিছে তেওঁ ইনষ্টাগ্ৰামৰ এক পোষ্টৰ জৰিয়তে। ধোনীৰ বাতৰি বাদ বুলিছে সুৰেশ ৰাইনাই আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ ঘোষণা আন এগৰাকী ক্ৰিকেটাৰ সুৰেশ ৰাইনাৰ। মাত্ৰ দুই মিনিট সময় লোৱা এটা কামেও কাৰোবাৰ জীৱনলৈ পৰিৱৰ্তন আনিব পাৰে। মেগী দেশৰ বাবে মাত্ৰ দুই মিনিটৰ এক ক্ষুদ্ৰ প্ৰয়াস। স্বাস্থ্যোন্নতি, জীৱিকা আৰু সাধ্য অনুসৰি যিমানেই পাৰি অধিক মানুহৰ বাবে কিবা এটা কৰাৰ বাবে নেচলেৰ নেটৱৰ্ক 18ৰ সহযোগত এই প্ৰয়াস আগবঢ়া হৈছে। সৰু এটা পদক্ষেপেও ডাঙৰ প্ৰভাৱ পেলাব পাৰে। এক বৃহৎ পৰিৱৰ্তনৰ বাবে আপুনিও আপোনাৰ ধৰণে দুই মিনিট সময় কিয়নো নিদিয়ে। বুজিছো বাতৰি শেষ হ'লৈ। গৰু চোৰৰ সলনি হৈছে গৰু চুৰিৰ প্ৰক্ৰিয়া। গোহালিৰ পৰা নহয়, বাট পথত এৰাল দিয়া গৰুৰ ওপৰত টাৰ্গেট এতিয়া চোৰৰ। উদালিৰ 54 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এৰাল দিয়া গৰু চুৰি কৰি উদালি আৰক্ষীৰ জালত পৰিছে এটা চোৰ, নাম দিলদাৰ হুছেইন। ঘৰ নগাঁও জিলাৰ লাহৰি ঘাটত। ধৃত দিলদাৰে আন কেইজনমান সহযোগীৰ লগত মিলি ৰাষ্ট্ৰীয় ঘাইপথত এৰাল দিয়া দুটাকৈ পোৱালি গৰু চুৰি কৰি মেজিক গাড়ীৰে হোজাই লৈ নিয়াৰ পথতে বামুণগাঁৱত ৰাইজৰ সহযোগত উদালি আৰক্ষীয়ে দিলদাৰক গ্ৰেপ্তাৰ কৰে। অৱশ্যে পলাবলৈ সক্ষম হ'ল আন সহযোগীকেইটা। এনেদৰে এখন মেজিকেৰে গৰু চোৰৰ চেষ্টা কৰিছিল। গোহালিৰ পৰা নহয়, বাট পথত এৰাল দিয়া গৰুৰ ওপৰত টাৰ্গেট লৈছিল এইটো চোৰে। উদালিৰ 54 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এৰাল দিয়া গৰু চুৰি কৰি এতিয়া উদালি আৰু খিজালত পৰিছে এই চোৰ দিলদাৰ হুছেইন। মই বামুণগাঁও ৰাইজৰ সৈতে একত্ৰিত হৈ আমি আবদ্ধ কৰোঁ, আৰু লগে লগে যিজন চোৰ ড্ৰাইভাৰ তেওঁ পলায় আৰু লগত থকা চোৰজনক আমি কৰায়ত্ত কৰি মোৰ জিম্মাত ৰাখিছোঁ আৰু সৰু পোৱালি দুটা আমি উদ্ধাৰ কৰিবলৈ সক্ষম। মানে 54 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গৰু ওপৰৰ পৰা চুৰি থকা অৱস্থাত ইয়াৰ পৰা তেওঁ চুৰি কৰি লৈ যায় দুটা পোৱালি গৰু, সৰু ডেৰমাহ দুমাহ বা তিনিমাহ হোৱা জন গৰু দুটা ইতিমধ্যে আপোনালোকে উদ্ধাৰ কৰিছোঁ আৰু চোৰজনকো কৰায়ত্ত কৰিছোঁ, গাড়ী জব্দ কৰিছোঁ। ভাৰতীয় ক্ৰিকেটৰ দুই তাৰকা মহেন্দ্ৰ সিং ধোনী আৰু সুৰেশ ৰাইনা ক্ৰিকেটৰ পৰা অৱসৰ লোৱাৰ সময়তেই অসমৰ 4গৰাকীৰ প্ৰতিভাৱান যুৱ ক্ৰিকেটাৰ নিৰ্বাচিত হৈছে IPLলৈ। আগন্তুক ডুবাইত অনুষ্ঠিত হ'বলগীয়া IPLত নেট বলাৰ হিচাপে স্থান লাভ কৰিছে এই যুৱক চাৰিজনে। ৰাজস্থান ৰয়েলছে নিৰ্বাচিত কৰিছে নগাঁও জিলাৰ ৰাইডঙীয়াৰ মৃন্ময় দত্ত, লক্ষীপুৰৰ জিতুমণি কলিতা আৰু শিলচৰৰ ৰাহুল সিঙক। আনহাতে হায়দৰাবাদ ছানৰাইজাৰ্ছে নিৰ্বাচিত কৰিছে ডিব্ৰুগড়ৰ মুক্তাৰ হুছেইনক। ৰাইডঙীয়াৰ মৃন্ময় দত্তৰ IPLত স্থান লাভ কৰাৰ বাবে উৎফুল্লিত হৈ পৰিছে ৰাইডঙীয়াবাসী। পিতৃহীন মৃন্ময় দত্ত সৰুৰে পৰাই ক্ৰিকেটৰ প্ৰতি আছিল আগ্ৰহী। অতি কম সুবিধাৰ মাজেৰে অনুশীলন কৰি গৈছিল মৃন্ময়ে। পিতৃ ক্ষীৰোদ কুমাৰ দত্তৰ মৃত্যুৰ পিছতে মৃন্ময়ে মাতৃ পদুমী দত্তৰ লগত ৰাইডঙীয়াৰ মোমায়েকৰ ঘৰতে ডাঙৰ দীঘল হৈছিল। খবৰটো পাই আমি সঁচাকৈ সকলোৱে আনন্দিত হৈছোঁ, আমাৰ লগতে অঞ্চলবাসী সকলোৱে আনন্দিত হৈছে। আমি তাৰ যিটো এই যাত্ৰা শুভকামনা কৰিছোঁ, আৰু অঞ্চলবাসী বা বিভিন্ন জেগাৰ পৰা আমালৈ বাৰ্তা দিছে তাৰ শুভকামনা কৰিছে। আমিও আপোনালোকৰ এই নিউজ চেনেলৰ জৰিয়তে তাৰ শুভকামনা
আমি কৰিছো। এই যাত্ৰা সফল হওক। সি সৰুৰে পৰাই ক্ৰিকেটৰ প্ৰতি বৰ অনুৰাগী আছিলে। সি সৰু অৱস্থাৰ পৰাই ক্ৰিকেট বল এটা পোৱাৰ লগে লগে সি বলটো লৈ পেলাই হাত ঘূৰাই এনি টাইম সি তেনেকেই থাকে। তাৰপিছত যেতিয়া সি হাইস্কুলত পঢ়ি থাকে নগাঁও খ্ৰীষ্টান মিছনেৰী স্কুলৰ পৰা তেওঁলোকৰ ডিষ্ট্ৰিক্ট টুৰ্ণামেণ্ট হৈছিলে, তাত সি ভাল খেল প্ৰদৰ্শন কৰিছিলে আৰু দৰ্শকৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সি সক্ষম হৈছিলে। আৰু তেতিয়াই কেইবাটাও ক্লাবে তাক আমন্ত্ৰণ জনাইছিলে সদস্য ভৰ্তিৰ কাৰণে। সি নগাঁও ৰেডিয়েল ক্লাবত সদস্য ভৰ্তি হৈছিলে আৰু ৰেডিয়েল ক্লাবৰ জৰিয়তে সি বিভিন্ন ধৰণৰ লীগ খেল প্ৰদৰ্শন কৰিছে। গোৱালপাৰাৰ জলেশ্বৰৰ পুনৰ বানৰ তাণ্ডৱ। বিগত এটা মাহে পানীৰ তলত থকা জলেশ্বৰবাসীৰ পুনৰ হাহাকাৰ অৱস্থা। আজি পুৱাৰ পৰা অহা বাঢ়নী পানীয়ে বুৰালে লক্ষীপুৰ জলেশ্বৰ সংযোগী পথ। উল্লেখ যে বিগত এটা মাহ ধৰি পানীৰ কবলত পৰি আছিল জলেশ্বৰ। কিছু অঞ্চলত পানী কমিছে যদিও বহু অঞ্চলত এতিয়াও পানী আছে। চিলাৰ ভিতা মথাউৰি ভাঙি যোৱাৰ বাবে জলেশ্বৰত এই অৱস্থাৰ এতিয়া সৃষ্টি হৈছে। পুনৰ জলমগ্নত জলেশ্বৰ সমষ্টি আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ যে লক্ষীপুৰৰ পৰা যি জলেশ্বৰ যোৱা যি গড়কাপ্তানিক পথ খাৰুভাছ, এই খাৰুভাছ অঞ্চলত উপস্থিত আছোঁ। কিয়নো চিৰালভিটা মথাউৰি যি চিগাৰ ফলত ইতিমধ্যে জলেশ্বৰ সমষ্টি সম্পূৰ্ণৰূপে পানীৰ তলত বুৰ গৈছিল, কিন্তু কিছু পৰিমাণে পানী শুকাইছিল যদিও পুনৰ ইতিমধ্যে পানী বৃদ্ধি পোৱাৰ ফলত দেখা গৈছে জলেশ্বৰ এক হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে। কিছু দৃশ্য দেখুৱাম নিউজ 18 অসম ধৰক আমি দেখুৱাই আছোঁ যে বাগৃহ, এই বাগৃহটো যিকোনো মুহূৰ্তত যি পানী উটুৱাই লৈ যাব পাৰে। কিয়নো যি ভয়াৱহভাৱে দেখা গৈছে যে পথৰ ওপৰত ইতিমধ্যে হুৰা হুৰে পানী বাগৰিছে। কিয়নো যি চিৰালভিটা ইতিমধ্যে মথাউৰি চিগাৰ ফলত প্ৰায় জলেশ্বৰ সমষ্টি সম্পূৰ্ণৰূপে বুৰ গৈছিল। প্ৰায় এমাহ পানীৰ তলত জলেশ্বৰ সমষ্টি আছিল, কিন্তু কিছু পৰিমাণে পানী কমিছিল যদিও পুনৰ পানী বৃদ্ধি হোৱাৰ লগে লগে দেখা গৈছে জলেশ্বৰত এক হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। কিছু স্থানীয় লোকসকল পোনে পোনে জানিব পাৰিছে দ্বাৰা দেখা গৈছে এমাহ জলেশ্বৰৰ লোকসকল পানীৰ তলত আছিল, কিন্তু পানী কিছু কমিছিল, কিন্তু পুনৰ পানী বৃদ্ধি হোৱাৰ লগে লগে জলেশ্বৰ সমষ্টি জলমগ্ন। আমাৰ প্ৰায় ডেৰমাহমান হ'ল মাথাউৰি ছিঙিছিলে জলেশ্বৰ চিলাৰ ভিতৰত মাথাউৰি। এইটো মাথাউৰি ছিঙাৰ ফলত আমাৰ জলেশ্বৰ সমষ্টিৰ 100% মানুহখিনি জলমগ্ন হৈছিল, কিন্তু মাজতে পানী কমিছিল। কিন্তু আজি চাৰিদিনৰ পৰা ব্ৰহ্মপুত্ৰ পানী বৃদ্ধি হোৱাৰ ফলত আকৌ মানে কি কয় জলেশ্বৰ সমষ্টিৰ সকলো গাঁও মানে কি বানত মানে কি কয় বুৰ গৈ আছে। আমি মানে এই চৰকাৰক মানে কি কয় আহ্বান জনাইছোঁ যে অতি সোনকালে আমাৰ এই বানাক্ৰান্ত ৰাইজৰ মাজত সাহায্য বিতৰণ কৰিব লাগে। মানে কি আজি ডেৰমাহৰ ভিতৰত মাত্ৰ এদিনহে মানে কি সাহায্য প্ৰদান কৰিছিলে, আজিলৈকে সাহায্য প্ৰদান কৰা নাই। মই আমি প্ৰশাসনক দাবী জনাইছোঁ তথা আমি বানমন্ত্ৰী আমাৰ কেশৱ মহন্ত ডাঙৰীয়াক আমি এই অনুৰোধ জনাইছোঁ অতি সোনকালে পানী শুকোৱাৰ লগে লগে আমাৰ চিলাৰভিটা মাথাউৰিখন মানে কি পুনৰ নিৰ্মাণ কৰিব লাগে। যদি নিৰ্মাণ নকৰে তেনেহ'লে আমি জলেশ্বৰবাসী ৰাইজে মানে কি গণতান্ত্ৰিক আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম। হয়, আমি দেখুৱাই আছোঁ যে জলেশ্বৰ সমষ্টিৰ যি খাৰুভাছ অঞ্চলৰ পৰা দেখুৱাই আছোঁ। কিয়নো যে বিগত এমাহ পানীৰ তলত আছিল যে জলেশ্বৰবাসী ৰাইজ, ক'ব লাগিব চিৰালভিটা মথাউৰি চিগাৰ ফলত ইতিমধ্যে জলমগ্ন হৈছিল জলেশ্বৰ সমষ্টি, কিন্তু পানী কিছু কমিছিল যদিও পুনৰ যি ব্ৰহ্মপুত্ৰৰ পানী বৃদ্ধি হোৱাৰ লগে লগে দেখা গৈছে জলেশ্বৰত পুনৰ বানবিভীষিকা পৰিৱেশৰ সৃষ্টি হৈছে। দেখা গৈছে যে বাগৃহসমূহ দেখুৱাই আছোঁ নিউজ 18, এই বাগৃহটো যিকোনো মুহূৰ্ততে পানী উটুৱাই লৈ যাব পাৰে। আৰু বিদ্যালয় আমি দেখুৱাই আছোঁ, মোৰ কেমেৰাখন অনুৰোধ জনাইছোঁ বিদ্যালয় ইতিমধ্যে যি পানীৰ তলত ইতিমধ্যে কৰা পৰিলক্ষিত হৈছে। আৰু দেখা গৈছে যি প্ৰশাসনৰ গাফিলতিৰ বাবে এনেকুৱা ধৰণৰ যি বানপানীৰ সৃষ্টি হোৱা বুলি ইতিমধ্যে ইয়াৰ স্থানীয় লোকসকলে জানিবলৈ দিছে। আমি দেখুৱাই আছোঁ যে গোৱালপাৰা জিলাৰ যি লক্ষীপুৰৰ পৰা জলেশ্বৰ যোৱা যি গড়কাপ্তানিক পথ, এই গড়কাপ্তানিক পথৰ দৃশ্য দেখুৱাই আছোঁ। ইতিমধ্যে হুৰহুৰাই ইতিমধ্যে পানী বগৰা পৰিলক্ষিত হৈছে। মৰিগাঁৱত বৃহৎ পৰিমাণৰ নিচাযুক্ত দ্ৰব্য উদ্ধাৰ। মৰিগাঁও নগৰৰ সমীপৰ দলবাৰীত শ্বহীদুল্লাহ খান নামৰ এগৰাকী ব্যক্তিৰ ঘৰত উদ্ধাৰ কৰা হৈছে এই দ্ৰব্যখিনি। মৰিগাঁও দলবাৰী মুন্না নামৰ এজন ড্ৰাগছ ব্যৱসায়ীৰ শহুৰেক শ্বহীদুল্লাহ খান। শ্বহীদুল্লাহ খানৰ ঘৰৰ ভিতৰত গাঁতত পুতি থোৱা অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰিছে বস্তাই বস্তাই নিচাজাতীয় দ্ৰব্য। মুন্নাই শহুৰেকৰ ঘৰৰ পৰা বহু দিনৰ পৰাই চলাই আছিল এই অবৈধ ব্যৱসায়। মৰিগাঁও আৰক্ষী অধীক্ষক নন্দ সিং বৰকলাৰ নেতৃত্বত এটা বৃহৎ দলে পুৱাৰে পৰা অভিযান চলাই নিচাযুক্ত দ্ৰব্যৰ লগতে আৰক্ষীয়ে উদ্ধাৰ কৰিছে 2,59,000 টকা। মুন্না আৰু লগতে জড়িত সকল পলাতক অৱস্থাত আছে। আন এক অভিযানত আৰক্ষীয়ে উদ্ধাৰ কৰিছে অবৈধ খাৰুৱা তেল, খেৰাচিনৰ পৰা ডিজেল পেট্ৰল আদি বনাই অবৈধভাৱে ব্যৱসায় চলাই আহিছিল ৰাজীৱ নামৰ এগৰাকী লোকে। আজি আৰক্ষীয়ে কেৰাচিনৰ পৰা পেট্ৰল ডিজেল আদি বনোৱা কেমিকেলসহ উদ্ধাৰ কৰিছে ৰাজীৱৰ ঘৰত।
राजीव बर्तमान पलातक अवस्था আছিলে ভোজন পরিমাণৰ ড্ৰাগছ অৰ্থাৎ লিকু মাটিৰ তলত পুতি থোৱা খবৰ পাইছিলোঁ আৰু তাৰ কাষৰ ঘৰটোতে দুটা ডাঙৰ বাকচত দুই বাকচ লিকু আছিলে স্বাধীনতা দিৱসৰ ব্যস্ততা আৰু নিৰাপত্তাৰ কাৰণে আমি এই কামটো কৰিব পৰা নাছিলোঁ তাৰ সুযোগ লৈ দুটা ডাঙৰ বাকচত থকা বস্তুখিনি মুন্না নামৰ যিটো গভাইতে এই কামটো কৰি আছিলে সি সৰকাইবলৈ সক্ষম হয় কিন্তু মাটিৰ তলত পুতি থকা 1260টা লিকুইড বটল লিকু বটল আমি আজি জব্দ কৰিবলৈ সক্ষম হৈছোঁ লগে লগে 2,59,000 নগদ ধনু মানে আমি তেওঁলোকৰ কব্জাৰ পৰা আমি জব্দ কৰিছোঁ অন্য হাতেদি ৰাজীৱ আলী নামৰ যিজন তেল চুৰৰ ব্যৱসায় কৰে তেওঁটি ভয়ানকভাৱে এই তেলটোক লিকুইড এচিড ব্যৱহাৰ কৰি কেৰাচিনটোক পেট্ৰললৈ ৰূপান্তৰ কৰে আৰু সেইধৰণৰ কামেৰে সৈতে তেওঁ বিভিন্ন ঠাইত এই তেলৰ বটলবিলাক ছাপ্লাই কৰে আৰু তাৰ পৰা তেওঁ বুজন পৰিমাণৰ ধন সংগ্ৰহ কৰিছে আৰু যিটো অতি অবৈধ বেআইনী আৰু আমাৰ যিবিলাক ৰিকগনাইজ পেট্ৰল পাম্প আছে এই ৰিকগনাইজ পেট্ৰল পাম্পৰ ব্যৱসায়টোৰ প্ৰতিও এটা চৰম ভাবুকি কঢ়িয়াই আনিছে আমাৰ লগত সময় আছে দুপৰ শিৰ নামৰ পৰা বিদায় লোৱা নমস্কাৰ।